ব্লগ গাইছ আপোনালোকে কেনেকৈ আছে আজিৰ ভিডিঅ'টো একদম বম হ'ব বুলি যাই আছে চিপাজাৰ আৰু আহলৈকে এটা ৰিজৰ্ট পাব তামাম ধুনীয়া ভাবিছোঁ এটা ভিডিঅ' কৰোঁ চাওক ইয়াত ফুটবল খেলিব পাৰে যায় ফুটবলটো লৈ আহোঁ চাওক চাওক গাইছ ৱাও চাওক আপোনালোকে তীৰো খেলিব পাৰে চাওক আনলিমিটেড মজা যাব কি সৰু সৰু পোৱালিৰ মজা প্লিজ সাইড প্লিজ গাইস চাব পাৰে বেট বলো খেলিব পাৰে চাক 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 এতিয়া চাব কি চাক মজা তো গাইস মজা মজা লাগিছে ইয়াত লিখাই আছে না চাইছে কেনেকা লেভেলত বনাইছে এইবিলাক ৰিজৰ্ট চাক না কিমান ডাঙৰ ডাঙৰ এইবিলাক বস্তু ফুটবল ক্ৰিকেট কি নাই খেলিবৰ কাৰণে এইটো এনেকা ৰিজৰ্ট চব জেগাত হ'ব লাগে ফুটবলো বঢ়িয়া লাগে চাক না ফুটবল খেলাৰ কাৰণে লগাই দিছে এইবিলাক এনজয় কৰোঁ তাৰপিছত এইবিলাক সোমামটো কৰিম আৰু এতিয়া অলপ ফূৰ্তি কৰিম আছে তাত সোমাম চাব ৱা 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 তো গাইছ ইয়াত 15 মিনিট খেলিলে বোলে 320 টকা লয় তো আমাৰতো গাড়ী বাইক দুনিয়াৰ পাৰ্কিং মানুহ আহিছে ৰিজৰ্টত